GMCHত মুখ্যমন্ত্রী একদিনাই মুকলি করিলে পাঁচটা নতুন ভবন চিকিৎসা মহাবিদ্যালয়ের ছাত্র আবাস মুকলি করা হল ছয় কোটি টকাৰে 450খন আসনযুক্ত প্রেক্ষাগৃহ মুকলি করে দুই কোটি টকাৰে অধ্যক্ষৰ আবাস মুকলি করে তিনি কোটি টকাৰে নার্সৰ আবাবে আবাস মুকলি করে রোগী আৰু অভিভাৱক থকাৰ বাবে বিশ্রাম সদন মুকলি করে ছাত্রীৰ বাবে প্ৰয়োজন এটা আবাসৰ বিছনাৰ অভাৱ দূৰ কৰিবলৈ লোৱা হৈছে প্ৰকল্প GMCHৰ দুই প্রেক্ষাগৃহৰ মাজৰ ভূমিত হ'ব এখন খেলপথাৰ GMCHত মুখ্যমন্ত্রী একদিনাই মুকলি করা পাঁচটা নতুন ভবনৰ খবৰ আমি জনাইছো চিকিৎসা মহাবিদ্যালয়ের ছাত্র আবাস মুকলি করা হল ছয় কোটি টকাৰে 450খন আসনযুক্ত প্রেক্ষাগৃহ মুকলি করে দুই কোটি টকাৰে অধ্যক্ষৰ আবাস মুকলি করে তিনি কোটি টকাৰে নার্সৰ বাবে আবাস মুকলি করে রোগী আৰু অভিভাৱক থকাৰ বাবে বিশ্রাম সদন মুকলি করে ছাত্রীৰ বাবে প্ৰয়োজন এটা আবাসৰ বিছনাৰ অভাৱ দূৰ কৰিবলৈ লোৱা হৈছে প্ৰকল্প GMCHৰ দুই প্রেক্ষাগৃহৰ মাজৰ ভূমিত হ'ব এখন খেলপথাৰ আমাৰ গুৱাহাটী মেডিকেল কলেজত আজি কেবাটাও সুন্দৰ আসনি আৰম্ভ হল এটা সুন্দৰ 450 দৰ্শক বহিব পৰা প্ৰেক্ষাগৃহ এটা হল পাৱাৰ গ্ৰিডৰ আৰ্থিক সাহায্যৰে এটা পেচেণ্ট আৰু বিশেষকৈ এটেণ্ডেণ্টসকলৰ এটা বিশ্রাম গৃহ হল প্ৰিন্সিপালৰ কোৱাৰ্টাৰ হল আমাৰ 4 নম্বৰ হোষ্টেলৰ এটা এনেক্সি আৰু এটা হোষ্টেল হল আৰু নার্সসকলৰ বাবেও কোৱাৰ্টাৰ নিৰ্মাণ হল আৰু এই গোটেই আসনিবিলাকে আমাৰ মেডিকেল কলেজখনৰ যিখিনি প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তাবোৰ যথেষ্ট পৰিমাণে পূৰণ কৰিব বুলি মই বিশ্বাস কৰোঁ